অসমত মিলেটক জনপ্ৰিয় কৰাৰ বাবে চেষ্টা কৰিছো। G20 যি সন্মিলন আছে তাত আমি মিলেট ৰাইজক আমাৰ অতিথিসকলক খোৱাবৰ বাবে আমি সিদ্ধান্ত লৈছো। অসম বিধানসভাটো বিধায়কসকলক আমি লাঞ্চ দিওঁ। এইবাৰ আমি সিদ্ধান্ত লৈছো যে এটা দিন আমি অকল মিলেটৰ লাঞ্চ দিম আৰু মিলেটত দোচাৰ পৰা পায়সৰ পৰা সকলো প্ৰকাৰৰ খাদ্য বনাব পাৰি। ইয়াত সাংঘাতিক তাত নিউট্ৰিশ্যন ভেলু আছে, সুগাৰ নাবাঢ়ে, খুব ষ্টেডি ৰাইজ হয়, নট ফাষ্ট ৰাইজিং, আৰু ই মানুহৰ নিউট্ৰিশ্যনত যথেষ্ট সহায় কৰে।